কেমেৰা ভাঙিল নিৰ্মীয়মান দলং। শ্ৰমিকে কাম কৰি থাকোঁতেই ভাগি পৰে দলংখন। শ্ৰমিকে কাম কৰি থকাৰ অৱস্থাতেই শুকুৰবাৰে হঠাতে ভাগি পৰিল এখন পকী দলং। নিৰ্মাণ কাৰ্য চলি থকাৰ মাজতেই দলংখন ভাগি পৰাত স্তম্ভিত হৈ পৰে সকলো। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। বৰপেটাৰ চেঙা সমষ্টিৰ 3 নং বাঘমাৰা চৰত সংঘটিত হৈছে এই ঘটনা। দলং নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ স্থানীয়। আজি লকডাউনৰ পৰা আৰম্ভ কৰি প্ৰায় 5 বছৰে হ'ল আৰু এই যিবিলাক ইয়াতে কাঠৰ খুঁটিবিলাক দিছে দলংখন বনোৱাৰ সময়ত, প্ৰথমে যেতিয়া মাজৰ এই গাৰ্ডাৰখন ঢালে তেতিয়াই তাত 1 ফুটমান দাবী গৈছে তলত। তেতিয়াই আমি ৰাইজৰ পৰা অলপ কমপ্লেইনো দিছিলোঁ যে এইটোতো 1 ফুট দাবী গৈছে, এইটো আৰু কেনেকৈ এইটো সম্ভৱ হ'ব ইয়াত। উল্লেখ যে চেঙা সমষ্টিৰ 3 নং বাঘমাৰা চৰত বিগত 5 বছৰ ধৰি নিৰ্মাণ কাৰ্য চলি আছিল দলংখনৰ। ৰাজীৱ আহমেদ নামৰ এজন ঠিকাদাৰে নিৰ্মাণ কৰিছে এই দলংখন। মানুহে কৈছে, ঠিক মিস্ত্ৰীগিলা কৈছে আৰু কি, যে এইটো খুঁটিত কাম কৰা নাযায়। যিজন ৰাজীৱ ঠিকাদাৰ, এই ৰাজীৱদাৰ নিজে কৈছে যে আপোনালোকে কাম কৰক, মোৰ কপাল ভাঙি গ'লে গ'লে কাম আধা হৈছে, তাৰপিছত লাহে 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 দলংটো ভাঙি গ'ল। ইপিনে ঢালাইৰ মাজতে চাদৰ ভৰ সহিব নোৱাৰি কাঠসমূহ ভাঙি যোৱাৰ বাবে দলংখন খহি পৰাৰ সন্দেহ কৰিছে একাংশ লোকে। শীঘ্ৰেই দলংখন মেৰামতি কৰি যাতায়াতৰ বাবে মুকলি কৰি দিবলৈ লোক নিৰ্মাণ বিভাগক দাবী জনাইছে স্থানীয় ৰাইজে। কুণ্ডলীৰ পৰা আবুল কালাম আজাদ, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। অন কেমেৰা ভাঙিল নিৰ্মীয়মান দলং। শ্ৰমিকে কাম কৰি থাকোঁতেই ভাগি পৰে দলংখন। শ্ৰমিকে কাম কৰি থকাৰ অৱস্থাতেই শুকুৰবাৰে হঠাতে ভাগি পৰিল এখন পকী দলং। নিৰ্মাণ কাৰ্য চলি থকাৰ মাজতেই দলংখন ভাগি পৰাত স্তম্ভিত হৈ পৰে সকলো। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। বৰপেটাৰ চেঙা সমষ্টিৰ 3 নং বাঘমাৰা চৰত সংঘটিত হৈছে এই ঘটনা। দলং নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ স্থানীয়। আজি লকডাউনৰ পৰা আৰম্ভ কৰি প্ৰায় 5 বছৰে হ'ল আৰু এই যিবিলাক ইয়াতে কাঠৰ খুঁটিবিলাক দিছে দলংখন বনোৱাৰ সময়ত, প্ৰথমে যেতিয়া মাজৰ এই গাৰ্ডাৰখন ঢালে তেতিয়াই তাত 1 ফুটমান দাবী গৈছে তলত। তেতিয়াই আমি ৰাইজৰ পৰা অলপ কমপ্লেইনো দিছিলোঁ যে এইটোতো 1 ফুট দাবী গৈছে, এইটো আৰু কেনেকৈ এইটো সম্ভৱ হ'ব ইয়াত। উল্লেখ যে চেঙা সমষ্টিৰ 3 নং বাঘমাৰা চৰত বিগত 5 বছৰ ধৰি নিৰ্মাণ কাৰ্য চলি আছিল দলংখনৰ। ৰাজীৱ আহমেদ নামৰ এজন ঠিকাদাৰে নিৰ্মাণ কৰিছে এই দলংখন। মানুহে কৈছে, ঠিক মিস্ত্ৰীগিলা কৈছে আৰু কি, যে এইটো খুঁটিত কাম কৰা নাযায়। যিজন ৰাজীৱ ঠিকাদাৰ, এই ৰাজীৱদাৰ নিজে কৈছে যে আপোনালোকে কাম কৰক, মোৰ কপাল ভাঙি গ'লে গ'লে কাম আধা হৈছে, তাৰপিছত লাহে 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 দলংটো ভাঙি গ'ল। ইপিনে ঢালাইৰ মাজতে চাদৰ ভৰ সহিব নোৱাৰি কাঠসমূহ ভাঙি যোৱাৰ বাবে দলংখন খহি পৰাৰ সন্দেহ কৰিছে একাংশ লোকে। শীঘ্ৰেই দলংখন মেৰামতি কৰি যাতায়াতৰ বাবে মুকলি কৰি দিবলৈ লোক নিৰ্মাণ বিভাগক দাবী জনাইছে স্থানীয় ৰাইজে। কুণ্ডলীৰ পৰা আবুল কালাম আজাদ, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত।
News18 app download kori boloi scan korok a QR code. Google Play Store to pabo a News18 app.